দিবলৈ স্বাগতম জানাইছোঁ। গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছোঁ আপোনালোকলৈ। অসম চৰকাৰৰ কেবিনেট বৈঠক অনুষ্ঠিত হৈছিলে যোৱা 11 ছেপ্টেম্বৰ তাৰিখে। গুৰুত্বপূৰ্ণ সিদ্ধান্ত কিছুমান লোৱা হৈছিল সেই কেবিনেট বৈঠকত। আপোনালোকৰ লগত সেই সিদ্ধান্তখিনি শ্বেয়াৰ কৰাৰ কাৰণে ভিডিঅ'টো লৈ আহিলোঁ। শেষলৈকে চাব ভিডিঅ'টো, আৰু যদিহে ইংটেপ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দি অল ন'টিফিকেশ্যন অন কৰি দিব। তেতিয়াহ'লে আহক, দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপোনালোকে স্ক্ৰীণত দেখা পাইছে অসম্পূৰ্ণ গছৰ প্ৰত্যাহাৰকৰণ। সমগ্ৰ অসমত অধীনস্থ আদালতত সৰু অপৰাধমূলক গছৰবোৰ ফৌজদাৰী প্ৰক্ৰিয়া বিধি 1973 ধাৰা 321 প্ৰয়োগ কৰি 6 মাহৰ ভিতৰত প্ৰত্যাহাৰ কৰা হ'ব। এই এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অসমৰ কেবিনেট বৈঠকত। গছৰ প্ৰত্যাহাৰৰ নিৰ্দেশনা আৰু সংশ্লিষ্ট গছৰৰ বাবে পৰৱৰ্তী নিৰ্ধাৰিত তাৰিখত উপযুক্ত আবেদন দাখিলৰ বাবে ৰাজহুৱা অধিবক্তা আৰু অতিৰিক্ত সহকাৰী ৰাজহুৱা অধিবক্তাক কৰ্তৃত্ব প্ৰদান আৰু লগতে বিতং SOP তৎক্ষণাত জাৰি কৰিব লাগিব। ইয়াৰ ফলত কি লাভ হ'ব? ইয়াত উল্লেখ কৰা হৈছে অসম্পূৰ্ণ গছৰ হ্ৰাস কৰা, যাৰ ফলত আদালতে গুৰুতৰ অপৰাধ আৰু অন্যান্য গছৰত অধিক সময় দিব পাৰিব। পূৰ্বতে উল্লেখ কৰা সৰু গছৰত অভিযুক্তসকলক বিচাৰৰ অধীনত মুকলি কৰি কাৰাগাৰত কয়দী হ্ৰাস কৰা, শুনানিত উপস্থিত থাকি মূল্যৱান সময় আৰু ধন খৰচ কৰিবলগীয়া হোৱা সাক্ষীসকলৰ বাবে সকাহ, দ্ৰুত বিচাৰৰ অধিকাৰ নিশ্চিতকৰণ, এইকেইটা লাভ হ'ব এই সিদ্ধান্তৰ ফলস্বৰূপে। তাৰপিছত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে নগৰীয়া বিকাশৰ পৰিকল্পনা। ৰাজ্যত পৰিকল্পিত বহনক্ষম নগৰ বিকাশ কেন্দ্ৰ গঢ়ি তোলাৰ লক্ষ্যৰে আসাম ষ্টেট ট্ৰেঞ্জিট অৰিয়েণ্টেড ডেভেলপমেণ্ট পলিচিত অনুমোদন। আৰু এটি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে অসমৰ কেবিনেট বৈঠকত, দুৰ্যোগ আকাংক্ষা হ্ৰাসৰ ৰূপৰেখা। লোকচান আৰু ক্ষয়ক্ষতি হ্ৰাসৰ লগতে বিভিন্ন দুৰ্যোগ, জলবায়ু পৰিৱৰ্তনৰ বিপদাশংকা, বিভিন্ন সম্প্ৰদায়ৰ স্থিতিস্থাপকতা শক্তিশালী কৰাৰ বাবে এক ভিজন ডকুমেণ্ট হিচাপে অসম দুৰ্যোগ আকাংক্ষা হ্ৰাস ৰূপৰেখা 2030 অনুমোদন। অসম দুৰ্যোগ আকাংক্ষা হ্ৰাস ৰূপৰেখা গ্ৰহণ আৰু অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ দ্বাৰা সমন্বিত হ'ব লগা সংশ্লিষ্ট বিভাগসমূহৰ কাৰ্য পৰিকল্পনা ৰূপায়ণত অধিসূচনা জাৰি। 2023-24 বিত্তীয় বৰ্ষৰ পৰা আৰম্ভ কৰি স্থিতিস্থাপকতা বাজেট বিকৃতিৰ জৰিয়তে ৰূপৰেখাৰ কাৰ্যসমূহ ৰূপায়ণৰ বাবে দৰমহাহীন ৰাজ্যিক বাজেটৰ 3% ধাৰ্য। আৰু এটি গুৰুত্বপূৰ্ণ নতুন বিশ্ববিদ্যালয়ত অনুমোদন। 2খন ব্যক্তিগত বিশ্ববিদ্যালয় স্থাপনত অনুমোদন জনোৱা হৈছে। গিৰিজানন্দ চৌধুৰী বিশ্ববিদ্যালয় অসম মূল চৌহদ আজাৰা গুৱাহাটী আৰু অতিৰিক্ত চৌহদ ডেকাৰগাঁও তেজপুৰ। আৰু এখন বিশ্ববিদ্যালয় হ'ল প্ৰাগজ্যোতিষপুৰ বিশ্ববিদ্যালয় হাজংবাৰী চন্দ্ৰপুৰ চৌহদ। লগতে আৰু এটি গুৰুত্বপূৰ্ণ সিদ্ধান্ত, শ্বেত বিপ্লৱৰ দিশত সবল খোজ। অসম দুগ্ধ উন্নয়ন পৰিকল্পনা কাৰ্যকৰী কৰিবলৈ অসম চৰকাৰ আৰু ৰাষ্ট্ৰীয় দুগ্ধ উন্নয়ন পৰিষদে গঠন কৰা যৌথ উদ্যোগ কোম্পানীলৈ ভূমি লীজ চৰকাৰৰ দ্বাৰা গাখীৰ প্ৰক্ৰিয়াকৰণ প্ৰকল্প স্থাপনৰ বাবে যোৰহাট আৰু ডিব্ৰুগড়ত ভূমিপাট্টা চুক্তি কাৰ্যকৰীকৰণ। পলিটেকনিক ITIৰ উন্নীতকৰণ। টাটা টেকন'লজি লিমিটেডৰ সৈতে 87:13 শ্বেয়াৰত 34টা পলিটেকনিক আৰু 43খন চৰকাৰী ITIক উৎকৰ্ষ কেন্দ্ৰলৈ উন্নীতকৰণৰ বাবে প্ৰায় 366 কোটি টকাৰ প্ৰশাসনিক অনুমোদন। সামগ্ৰিক প্ৰকল্প ব্যয় 2390 কোটি টকা। লাভালাভ হ'ব ইয়াৰ পৰা। এই প্ৰকল্পই প্ৰতি বছৰে
15,000-20,000 শিক্ষার্থীক উদ্যোগ্য 4.0-ৰ সৈতে জড়িত নতুন প্ৰযুক্তি শিকাৰ সুযোগ প্ৰদান কৰিব। আৰু এটি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে বড়ো শিক্ষাত উদগনি। প্ৰাদেশীকৃত মহাবিদ্যালয়সমূহত বড়ো বিভাগৰ শিক্ষকৰ খালী পদ পূৰণৰ হেতু পদসমূহ সংশোধিত অসম অনুসূচিত জাতি আৰু অনুসূচিত জনজাতি সেৱা আৰু পদত খালী পদ সংৰক্ষণ আইন 1978ৰ অধীনস্থ ৰষ্টাৰৰ আওতাৰ পৰা ৰেহাই আৰু লগতে OBC MOBC সংৰক্ষণৰ আওতাৰ পৰা ৰেহাই দিয়া হ'ব। ভূমি অধিগ্ৰহণ সুশৃংখলিতকৰণ। অভ্যন্তৰীণ নগৰীয়া অঞ্চলৰ পুনৰ বিকাশৰ বাবে ভূমি অধিগ্ৰহণৰ প্ৰক্ৰিয়া সুশৃংখলিত কৰাৰ বাবে উন্নয়ন অধিকাৰ হস্তান্তৰৰ অসম ৰাজ্যিক নীতিত অনুমোদন। এইকেইটাই আছিল গুৰুত্বপূৰ্ণ কেবিনেট সিদ্ধান্ত। ধন্যবাদ।